বৰপেটা ৰোডত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জীৰ প্ৰতিমূৰ্তি উন্মোচন কৰিলে মুখ্যমন্ত্ৰীয়ে। বৰপেটা ৰোডত আজি দিনৰ প্ৰায় 11:30 বজাত আহি উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ভাৰতীয় জনসংঘৰ প্ৰতিষ্ঠাপক, সভাপতি তথা স্বাধীন ভাৰতৰ প্ৰথমগৰাকী বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জী আজি 120 সংখ্যক জন্ম জয়ন্তী উপলক্ষে বৰপেটা জিলাৰ অন্তৰ্গত বৰপেটা ৰোডত আয়োজিত এখন অনুষ্ঠানত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে। উল্লেখ্য যে ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জী আজি 120 সংখ্যক জয়ন্তী উপলক্ষে ভাৰতীয় জনতা পাৰ্টী বৰপেটা ৰোড নগৰ মণ্ডলৰ উদ্যোগত আয়োজিত অনুষ্ঠানত উপস্থিত হৈ ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জীৰ প্ৰতিমূৰ্তি উন্মোচন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উক্ত প্ৰতিমূৰ্তি উন্মোচনত মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে উপস্থিত থাকে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ লগতে বিজেপি নেতা, কৰ্মী আৰু স্থানীয় একাংশ ৰাইজে। বৰপেটাৰ পৰা প্ৰদীপ কুমাৰ চৰকাৰ আৰু জোনিয়াৰ পৰা লুৎফুৰ ৰহমানৰ ৰিপৰ্ট দি পাব্লিক। শিক্ষা আৰু স্বাস্থ্য বিভাগত তেখেতে আমূল সংস্কাৰ ইতিমধ্যে পূৰ্বৰ পৰা কৰি আহিছে আৰু এইবাৰ প্ৰতিটো বিভাগত অকল আমূল সংস্কাৰে নহয়, যোৱাকালি যিখন সভা অনুষ্ঠিত কৰিলে অসমৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে এনেকুৱা সভা অনুষ্ঠিত কৰিলে য'ত নেকি প্ৰতিটা বিভাগত সচিবকে আদি কৰি, আয়ুক্তকে আদি কৰি, প্ৰিন্সিপাল চিডিপিকে আদি কৰি, এডিচনেল চিফ ছেক্ৰেটাৰীকে আদি কৰি চিফ ছেক্ৰেটাৰীৰ লগত মন্ত্ৰীসকলক লাগি পেলাই একেলগে 300 বিষয়া মন্ত্ৰীসকলৰ লগত এক বিশালত্ব সংস্কাৰ কৰাৰ কাৰণে ব্যৱস্থা কৰিছে। আৰু মই ভাবোঁ 3 মাহৰ পিছত এই সংস্কাৰখিনি হোৱাৰ পিছত আগন্তুক দিনত নিশ্চিত ওপৰত মানুহে ন্যায় পাব। তেখেতে কয় কাৰ্যালয়ত কিয় ৰাইজ আহিব, সচিবালয়ত কিয় আহিব, নিশ্চয় আমাৰ ছিষ্টেমত ভুল আছে, কাৰণে সচিবালয়ত মানুহ আহিবলগীয়া। আমাৰ বাবে এটা অত্যন্ত স্মৰণীয় আৰু মংগলময় দিন। আজিৰ দিনটোতে জনসংঘৰ প্ৰতিষ্ঠাপক সভাপতি, ভাৰতৰ প্ৰথমগৰাকী উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জীৰ জন্ম হৈছে। শ্যামা প্ৰসাদ মুখাৰ্জীয়ে সংবিধানৰ 370 ধাৰা বিলুপ্তিকৰণ, জম্মু কাশ্মীৰক সম্পূৰ্ণভাৱে ভাৰতবৰ্ষৰ লগত বিলয়কৰণ আৰু পাকিস্তানত দেশ বিভাজনৰ সময়ত হত্যা লুণ্ঠনৰ বলি হোৱা হিন্দু আৰু শিখসকলৰ হৈ তেখেতে জীৱনজোৰা সংগ্ৰামত অৱতীৰ্ণ হৈছিল। নিজে বৌদ্ধ ধৰ্মৰ ব্যক্তি নহৈও ভাৰতৰ মহাবোধি সংঘৰ তেখেত সভাপতি আছিল আৰু দেশে বিদেশে বৌদ্ধ ধৰ্মৰ সকলো সাধক গুৰুসকলৰ সৈতে তেখেতে এটা সুসম্পৰ্ক বজাই ৰাখিছিল। শ্যামা প্ৰসাদ মুখাৰ্জী এনে এগৰাকী ব্যক্তি আছিল যিগৰাকী ব্যক্তিয়ে কলিকতা বিশ্ববিদ্যালয়ত অসমীয়া ভাষা প্ৰৱৰ্তন কৰিছিল আৰু ডক্টৰ বীৰিঞ্চি কুমাৰ বৰুৱাক প্ৰথমগৰাকী অসমীয়া অধ্যাপক হিচাপে কলিকতা বিশ্ববিদ্যালয়ত তেখেতে নিযুক্তি দিছিল। কলিকতা বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হৈ থকাৰ সময়ছোৱাত আৰু পৰৱৰ্তী সময়ছোৱাত অসমৰ সৈতে তেওঁ অত্যন্ত সুসম্পৰ্ক বজাই ৰাখিছিল আৰু সমগ্ৰ অসমখন ভ্ৰমণ কৰি তেখেতে অসমৰ শিক্ষা ব্যৱস্থাৰ মাধ্যম বাধ্যতামূলকভাৱে অসমীয়া ভাষা হ'ব লাগে বুলি মত পোষণ কৰিছিল। শ্যামা প্ৰসাদ মুখাৰ্জীয়ে অসমৰ ৰাজ্যিক ভাষা অসমীয়া হ'ব লাগে বুলিও তেওঁ দৃঢ়তাৰে সৈতে মত পোষণ কৰিছিল। ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ আন এগৰাকী উজ্জ্বল জ্যোতিষ্ক শৰৎচন্দ্ৰ বসু, যিগৰাকী নেতাজী সুভাষ চন্দ্ৰ বসুৰ ককায়েক, আৰু ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জী, এই দুয়োগৰাকী ব্যক্তিয়ে গ্ৰুপিঙৰ সময়ত লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ লগত একেলগে কাম কৰিছিল। বৰদলৈ ডাঙৰীয়াৰ চিঠি পত্ৰ বিভিন্ন ধৰণে ড্ৰাফ্ট কৰাৰ পৰা, বিভিন্ন ধৰণে আইনী পৰামৰ্শ দিয়াৰ পৰা,
তেখেতক রাজনৈতিক মানসিকভাবে শক্তি প্রদান করিবর বাবে ডক্টর শ্যামা প্রসাদ মুখার্জিয়ে কাম করেছিল। পুষ্পলতা দাস বাইদর রচনাত ডক্টর শ্যামা প্রসাদ মুখার্জির জীবনের বিষয়ে অসমৰ হৈ তেখেতে করা নিঃস্বার্থ সেবার কথা আমাক মনত পেলাই দিছে। পুষ্পলতা দাস বাইদেউ ইমানলৈকে লিখিছে যে অসমীয়া জাতিয়ে কেতিয়াও ডক্টর শ্যামা প্রসাদ মুখার্জি আর শরৎচন্দ্র বসুক পাহৰিব নালাগে। তেনে এগৰাকী উজ্জ্বল জ্যোতিষ্কর জন্মদিনত বৰপেটা ৰোডত তেখেতর এটা আবক্ষ মূর্তিক অনাবরণ করিবলৈ বা উদ্বোধন করিবলৈ পাই মই নিজকে গৌরব অনুভব করছো। বৰপেটা ৰোডর আর বৰপেটা জিলার ভারতীয় জনতা পার্টির কার্যকর্তা সকলক তেওঁলোকৰ এই মহতো মহিয়ান কামৰ বাবে ধন্যবাদ আগবঢ়াইছো। মন্ত্রী রঞ্জিত দাসক কৃতজ্ঞতা জ্ঞাপন করছো।